নমস্কাৰ, মই কমল বৰ্মন। আপোনালোকক জনাব পাই সুখী হৈছোঁ যে বিভিদিয়া অসমৰ আটাইতকৈ পুৰণি ফটোগ্ৰাফি ইনষ্টিটিউটে এইবাৰ 29টা বছৰ অতিক্ৰম কৰিলে। সেইবাবে মই সমূহ বিভিদিয়াৰ কৰ্মকাৰৰ লগতে আমাৰ প্ৰিন্সিপাল তপন দাস দাদালৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আগন্তুক শৈক্ষিক বৰ্ষ অহা 25 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব। তেওঁলোকৰ যিকেইটা কোর্স আছে সেইকেইটা বিৰাট প্ৰিমিয়াম কোর্স হয়, যেনে ষ্টিল ফটোগ্রাফি, ভিডিওগ্রাফি, অডিওগ্রাফি, গ্রাফিক ডিজাইনিং, এনিমেশন, সিনেমাটোগ্রাফি, তেনেকুৱা ধৰণৰ কেইবাটাও ডিপ্লোমা, মাষ্টাৰ ডিপ্লোমা আৰু চাৰ্টিফিকেট কোর্স আছে। মই আগতে কৈছোঁ যে যিকেইটা এখন বিৰাট ভাল প্ৰতিষ্ঠান ফটোগ্রাফি, মই এটা সময় তাৰে মই ফেকাল্টি হিচাপে কাম কৰিছিলোঁ দুবাৰমান। মোৰ ভাল লাগিছে আৰু তেওঁলোকৰ বিৰাট ভালদৰে আপুনি দিব পাৰিব, কাৰণ এমাহ দুমাহ কোর্স তেওঁলোকৰ নহয়, তেওঁলোকৰ এটা ডিপ্লোমা 1 বছৰ আৰু 1.5 বছৰ তেওঁলোকে প্ৰভাইড কৰে। মই আশা ৰাখিছোঁ তেওঁলোকে অতি সোনকালে বিভিন্ন এটা আহি তেওঁলোকৰ নামটো ৰেজিষ্টাৰ কৰে। ধন্যবাদ।